নমস্কার, আপোনালোকক স্বাগতম জানাইছোঁ আজি আমাৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল, বহুকেইদিন হৈ গ'ল ভিডিঅ' দিব পৰা নাছিলোঁ, কিছু ব্যস্ত আছিলোঁ সেইকাৰণে। তো পুনৰ আজিৰ পৰা কণ্টিনিউ ভিডিঅ'সমূহ আমাৰ এই চেনেলত আপোনালোকে পাই গৈ থাকিব। এতিয়া মই আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ সৈতে আলোচনা কৰিম অৰুণোদয় আঁচনিখনক লৈ পেলাই। এই অৰুণোদয় আঁচনিৰ সন্দৰ্ভত বহুখিনি কথাই মই আপোনালোকৰ সৈতে আলোচনা কৰিবলগীয়া আছে। এই আঁচনিখনৰ নতুন এপ্লাই কেতিয়াৰ পৰা হ'ব বা নতুন তালিকা কেতিয়া প্ৰকাশ পাব বা আজি অহা মাহত অৰুণোদয় আঁচনিৰ পইচা কিমান টকাকৈ সোমাব বা কিমান তাৰিখে দিব, তো এনেকুৱা ধৰণৰ বহুখিনি কথাই আপোনালোকৰ সৈতে আলোচনা কৰিবলগীয়া আছে। সকলোখিনি মই আজি এই ভিডিঅ'টোৰ জৰিয়তে অতি সহজতে আলোচনা কৰিবলৈ চেষ্টা কৰিম। আপোনালোকে জানিবলৈ হ'লে ভিডিঅ'টো অকণো স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকিব। আৰু লগতে বন্ধুসকল, আপুনি যদি এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' সকলোতকৈ আগত আমাৰ এই চেনেলৰ জৰিয়তে পাই থাকিব বিচাৰে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেনে প্লিজ বন্ধুসকল চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া সকলো বেছি দেৰি নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, অৰুণোদয় আঁচনিক লৈ পেলাই মই আপোনালোকৰ সৈতে বহুখিনি কথাই আলোচনা কৰিবলগীয়া আছে। এতিয়া সেই সকলোখিনিৰ বিষয়ে মই আজি এই ভিডিঅ'টোৰ জৰিয়তে অতি সহজতে আলোচনা কৰিবলৈ চেষ্টা কৰিম। আৰু এই আঁচনিখনক লৈ পেলাই মই আজিলৈকে যিসমূহ ভিডিঅ' আমাৰ এই চেনেলত আপলোড কৰিছোঁ, তো প্ৰত্যেকটো ভিডিঅ'ৰ জৰিয়তে নতুন নতুন খবৰ মই আপোনালোকক জনাই যাবলৈ চেষ্টা কৰি আহিছোঁ। আৰু লগতে এই আঁচনিখনক লৈ পেলাই যিসমূহ প্ৰব্লেম আপোনালোকৰ মাজত সঘনাই চলি থাকে, সেইসমূহ মই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক ছল্ভ কৰি দিবলৈ চেষ্টা কৰি আহিছোঁ। এতিয়া চাওক বন্ধুসকল, মই আজি এই ভিডিঅ'টোৰ সৈতে আলোচনা কৰিম যে আপোনালোকৰ মাজৰ বহুতো হিতাধিকাৰী মোক সুধি থকা কিছুমান কুৱেশ্যনৰ বিষয়ে। এতিয়া তাৰে ভিতৰত বহুতো হিতাধিকাৰী মোক বৰ্তমান সুধি আছে যে এই অৰুণোদয় আঁচনিৰ নতুনকৈ আবেদন প্ৰক্ৰিয়া কেতিয়াৰ পৰা আৰম্ভ হ'ব বা বৰ্তমান আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে নেকি। যদি আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে, তেনেহ'লে তেওঁলোকে কেনেদৰে আবেদন প্ৰক্ৰিয়া কামসমূহ কৰিব পাৰিব। এতিয়া এই ক্ষেত্ৰত যদি বন্ধুসকল মই আপোনালোকক জনাওঁ, তেনেহ'লে মই আপোনালোকক জনাব পাৰোঁ যে বৰ্তমান অৰুণোদয় আঁচনিৰ ফালৰ পৰা একো ধৰণৰ অফিচিয়েলি নটিচ ওলাই অহা নাই বা একো ধৰণৰ ডেটো তেওঁলোকে এনাউন্স কৰা নাই, লগতে একো ধৰণৰ ফৰ্মো তেওঁলোকে এনাউন্স কৰা নাই। এতিয়া চাওক, এই ক্ষেত্ৰত বহুতে ক'ব যে বৰ্তমান ইউটিউবত বহুতো ধৰণৰ ভিডিঅ' আছে যে অমুকখন ফৰ্ম ফিলআপ কৰক, ইমান তাৰিখে আপোনালোকে গৈ পেলাই ফৰ্মখন জমা দিয়ক, ইমান তাৰিখ লাষ্ট ডেট হয়, অমুক অমুক ডকুমেণ্টছৰ আপোনালোকক প্ৰয়োজন হ'ব। এতিয়া চাওক, মই এই ক্ষেত্ৰত আপোনালোকক এটা কথা ক'ব পাৰোঁ। তো বন্ধুসকল, যিসমূহ ভিডিঅ' ইউটিউবত বৰ্তমান আপলোড হৈ আছে, বহুতে আপলোড কৰি আছে যে এনেধৰণে ফৰ্মখন ফিল আপ কৰক, এনেধৰণে এপ্লাই কৰক, তো এই ক্ষেত্ৰত মই আপোনালোকক জনাব পাৰোঁ যে সেই ভিডিঅ'সমূহ কমপ্লিট টোটেলি ফেক ভিডিঅ' হয়। কাৰণ এতিয়ালৈকে একো ধৰণৰ এপ্লাই প্ৰচেছ অৰুণোদয় আঁচনিৰ ফালৰ পৰা এপ্লাই কৰি দিয়া নাই, মানে মুকলি কৰি দিয়া নাই, আৰু আমাৰ অসম চৰকাৰেও এই ক্ষেত্ৰত একো ধৰণৰ ব্যৱস্থা এতিয়ালৈকে লোৱা নাই। আৰু বন্ধুসকল, যেতিয়াই নতুনকৈ কিবা নটিচ ওলাই আহিব বা নতুনকৈ ডেট এনাউন্স কৰিব বা নতুন ফৰ্ম যেতিয়াই ৰিলিজ কৰিব, তেতিয়াই মই আপোনালোকক কথা দিছোঁ আমাৰ এই চেনেলত ভিডিঅ' বনাই জনাই দিম। তো আপোনালোকে সেই ভিডিঅ'সমূহ পাবলৈ এতিয়ালৈকে যদি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কিন্তু নাপাহৰিব। এতিয়া লগতে আৰু বহুতে ক'ব যে অৰুণোদয় আঁচনিত অনলাইন এপ্লাই কৰিব পাৰি। এতিয়া এই ক্ষেত্ৰতো মই আপোনালোকক জনাওঁ, তো বন্ধুসকল, আজিলৈকে অৰুণোদয় আঁচনি আৰম্ভ হোৱাৰ পৰা আজিলৈকে কোনো ধৰণৰ অনলাইন প্ৰচেছ আমাৰ অসম চৰকাৰে উলিওৱা নাই, মানে অনলাইনত এপ্লাই কৰিব পৰা প্ৰচেছ। এতিয়া আপোনালোকে যিটো প্ৰচেছত অনলাইন এপ্লাই কৰি আছে, বহুতে ইতিমধ্যে কৰিছে অনলাইন এপ্লাই, কিন্তু বন্ধুসকল এই ক্ষেত্ৰত মই আপোনালোকক জনাওঁ, যিটো প্ৰচেছত আপোনালোকক অনলাইনত এপ্লাই হৈছে বুলি জনাই আছে বা যিটো প্ৰচেছত আপোনালোকে অনলাইন এপ্লাই কৰি আছে, সেইটো অনলাইন এপ্লাই প্ৰচেছেই নহয়, সেইটো হৈছে অৰুণোদয় আঁচনিত কমপ্লেইন প্ৰচেছহে। যদি আপুনি কোনোবা ব্যক্তিৰ ওপৰত কমপ্লেইন কৰিব বিচাৰে, আপোনালোকৰ ঘৰৰ ওচৰত কোনোবা ধনী শ্ৰেণী ব্যক্তিয়ে এই আঁচনিৰ পইচা পাই আছে কিন্তু তেওঁ পাবলগীয়া নহয়, তেনেহ'লে বন্ধুসকল সেই ব্যক্তি এজনৰ ওপৰত আপুনি কমপ্লেইন কৰিব পাৰে সেই অপশ্যনটোত গৈ পেলাইহে, যিটো অপশ্যন আপোনাৰ অনলাইন এপ্লাই প্ৰচেছ বুলি জনাই আছে। এতিয়া চাওক, আপুনি যদি সেই অপশ্যনটোত এপ্লাই কৰিছে আৰু আপুনি ভাবি আছে যে মই অনলাইন এপ্লাই কৰিছোঁ, মই অৰুণোদয় আঁচনি পইচা পাম, তেনেহ'লে বন্ধুসকল এইটো আপোনাৰ ভুল ধাৰণা। আপুনি তাত অনলাইন এপ্লাই কৰিলে পইচা নাপাব, আপুনি অফলাইনৰ জৰিয়তে এপ্লাই কামসমূহ কৰিব পাৰিব। আৰু এতিয়া বন্ধুসকল, এই অৰুণোদয় আঁচনি আবেদন প্ৰক্ৰিয়া কেতিয়াৰ পৰা আৰম্ভ হ'ব, এই ক্ষেত্ৰত মই এটা কথা আপোনালোকক জনাব পাৰোঁ যে অৰুণোদয় আঁচনি যি আবেদন প্ৰক্ৰিয়া কামসমূহ হয়, সেই কামসমূহ হয়তো ডেৰ মাহৰ পিছত আৰম্ভ হ'ব, মানে 15 ডিচেম্বৰ পিছত আৰম্ভ হ'ব। আৰু এই কথাটো অকল মই কোৱা বুলিয়ে নহয়, আমাৰ বিত্তমন্ত্ৰী অজন্তা তেওঁক ডাঙৰীয়া বাইদেউ যোৱাকালি এক সংবাদমেলত ঘোষণা কৰিছিলে। যেতিয়া সাংবাদিকে তেওঁক কুৱেশ্যন কৰিছিল যে অৰুণোদয় আঁচনিৰ আবেদন প্ৰক্ৰিয়া কাম কেতিয়াৰ পৰা আৰম্ভ হ'ব, তেতিয়া তেওঁ জনাই দিয়ে যে প্ৰায় ডেৰ মাহৰ পিছত এই আঁচনিত কামসমূহ আৰম্ভ হ'ব। মানে আপুনি যদি চাবলৈ যায়, ডিচেম্বৰ 15 তাৰিখৰ পিছত এই অৰুণোদয় আঁচনিত নতুনকৈ আবেদন প্ৰক্ৰিয়া কামসমূহ আৰম্ভ হ'ব। এতিয়া আপুনি সময়লৈ অপেক্ষা কৰিব লাগিব, হয়তো 15 ডিচেম্বৰ আগতেও হ'ব পাৰে, হয়তো 15 ডিচেম্বৰ পিছতো হ'ব পাৰে, এতিয়ালৈকে কোনো ধৰণৰ ফিক্স হোৱা নাই, হয়তো কাইলৈও হৈ যাব পাৰে। এতিয়ালৈকে একো ধৰণৰ ফিক্স তেওঁলোকে জনাই দিয়া নাই, একো ধৰণৰ নটিচ ওলাই অহা নাই।
আৰু এতিয়া সব বনকল জেতিয়ে অৰুণাচল নতুনকে এপ্লাই পকে কাম হম আৰম্ভ হ'ব তো মই আপোনাক কথা দিছো আমাৰ এই চেনেলৰ জৰিয়তে ভিডিও বনাই দি যাবলৈ চেষ্টা কৰিম আৰু আপুনি সেই ভিডিও সমূহ পাবলৈ এতালকে যদি আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰা নাই তেন প্লিজ চেনেলটো সাবস্ক্রাইব কৰি লৈ নাপাহৰিব এতিয়া সব মই আপোনাক জনাই দিলো যে বৰ্তমান অৰুণাচলনি আবেদন পকে কাম হম আৰম্ভ হৈছে নে নাই আৰু কেতিয়া আৰম্ভ হ'ব সকলোখিনি মই জনাই দিলো আৰু এতিয়া বনকল তাৰ পিছতে আহিছো বৰ্তমান বহুতই দেদেকৰ মোক এটা কথা খুদি আছে যে নৱেম্বৰ মাহৰ পয়সা কেতিয়া তেওঁলোকৰ বেংক একাউণ্টত সোমাব যিহেতু দিন চমুচাপি আহিছে পয়সা সোমোৱা কিমান তাৰিখে সোমাব লগতে এই মাহত কিমান টকাকে তেওঁলোকৰ বেংক একাউণ্টত লাভ কৰিব আৰু যিসকলে যোৱা মাহত লাভ নকৰিলে সেইসকলে এই মাহত লাভ কৰিবনে নাই বা যিসকলে যোৱা মাহত লাভ কৰিছে সেইসকলে এই মাহত লাভ কৰিবনে নাই এতিয়া চাওক বন্ধুসকল এই ক্ষেত্ৰত মই আপোনালোকক এটা কথা জনাব পাৰোঁ আপোনালোকে এই নৱেম্বৰ মাহত যিটো ধনৰাশি লাভ কৰিবলৈ গৈ আছে সেইটো অক্টোবৰ মাহৰ ধনৰাশিহে হয় যেনেধৰণে আমাৰ চৰকাৰী চাকৰিসমূহে আগৰ মাহৰ ধনৰাশিটো নেক্সট মাহৰ দুই তিনি তাৰিখ মানে লাভ কৰে ঠিক সেই প্ৰচেছতে অৰুণাচলী হিতাধিকাৰীসকলেও আগৰ মাহৰ ধনৰাশি নেক্সট মাহৰ দহ তাৰিখে তেওঁলোকৰ বেংক একাউণ্টত লাভ কৰে আৰু এতিয়া আপোনালোকে অক্টোবৰ মাহৰ ধনৰাশিটো নৱেম্বৰ মাহৰ দহ তাৰিখে আপোনালোকৰ বেংক একাউণ্টত লাভ কৰিব তো এতিয়া বন্ধুসকল আপোনালোকে নৱেম্বৰ দহ তাৰিখলৈকে ৱেইট কৰিব লাগিব দহ তাৰিখে আপোনালোকৰ বেংক একাউণ্টত এই পইচাসমূহ ক্ৰেডিট হৈ যাব আৰু এইবাৰ বন্ধুসকল 1250 টকাকে আপোনালোকৰ বেংক একাউণ্টত ক্ৰেডিট হ'ব তো 10 অক্টোবৰ তাৰিখৰ পৰা 1250 টকাকে ক্ৰেডিট হৈছে অৰুণাচল হিতাধিকাৰীসকলৰ বেংক একাউণ্টত অতিৰিক্ত হিচাপে 250 টকাকে যোৱাবাৰ পৰাই দিছে এইবাৰ বন্ধুসকল আপোনালোকে 1250 টকাকে আপোনালোকৰ বেংক একাউণ্টত লাভ কৰিব এতিয়া চাওক বহুতে এই ক্ষেত্ৰত এটা কথা সুধিব যে আমি যোৱা মাহত নেপালোঁ এই মাহত পাম নে নেপাম চাওক বন্ধুসকল এই ক্ষেত্ৰত এতিয়ালৈকে কোনো ধৰণৰ নটিচ ওলাই অহা নাই কোনো ধৰণৰ আপডেটো নাই অৰুণাচলীৰ ফালৰ পৰা যে আপোনালোকে এই মাহত পইচাসমূহ পাবনে নাপায় বা কোনো ধৰণৰ তালিকাও অৰুণাচলীৰ ফালৰ পৰা বৰ্তমান প্ৰকাশ কৰা নাই যিহেতু আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ঘোষণা কৰিছিল যে অৰুণাচলীৰ যি নতুন তালিকা হয় সেই নতুন তালিকা দহ অক্টোবৰ আগতে প্ৰকাশ পাব আৰু সেই তালিকাত যাৰ নাম থাকিব সেইসকলে এই আঁচনিৰ পইচা লাভ কৰিব কিন্তু বন্ধুসকল এতিয়ালৈকে নতুন তালিকা প্ৰকাশ কৰা নাই আৰু কেতিয়া প্ৰকাশ কৰে তাক লৈ পেলাই একো ধৰণৰ ডেটো এতিয়ালৈকে এনাউন্স হৈ অহা নাই এতিয়া চাওক আপোনালোকে যে দহ অক্টোবৰ তাৰিখে পইচা পাব কোনসকলে পাব কোনসকলে নাপায় তাক লৈ পেলাই একো ধৰণৰ আপডেট নাই তো আপুনি পইচা পাবনে নাপায় সেইটো আপুনি দহ তাৰিখে গম পাব তো দহ তাৰিখৰ পৰা আপুনি 15 তাৰিখলৈকে ৱেইট কৰিব লাগিব তো 15 তাৰিখৰ ভিতৰত যদি আপোনাৰ পইচাসমূহ সোমাই গৈছে তেনেহ'লে আপুনি এই পইচাসমূহ টোটেলি লাভ কৰি গৈ থাকিব যদি আপুনি পইচাসমূহ 15 তাৰিখলৈকে নেপালে তেনে বন্ধুসকল আপুনি এই মাহত হয়তো অৰুণাচলী পইচা নেপাব এতিয়া চাওক যোৱা মাহত বহুতে এই অৰুণাচলী পইচা নেপালে তো যোৱা মাহত নোপোৱাসকলে এই মাহত পাই যাব পাৰে বা যোৱা মাহত পোৱাসকলে হয়তো এই মাহত নেপাবও পাৰে তো এইটো কিয় হৈছে কিয় নাই হোৱা তাক লৈ পেলাই একো ধৰণৰ আপডেট নাই একো ধৰণৰ মই আপোনালোকক জনাই দিব নোৱাৰোঁ এই ক্ষেত্ৰত আৰু এতিয়া চাওক বহুতে এটা কথা কৈ আছে যে অৰুণোদয় আঁচনি যিহেতু নতুন তালিকা প্ৰকাশ পোৱা কথা আছিলে সেই তালিকা আমি অনলাইনত চেক কৰিব পাৰিম নে নোৱাৰিম বা যিখন তালিকা ৱেবছাইটত আছে সেই তালিকাখন সঠিক হয় নে নহয় এতিয়া এই ক্ষেত্ৰত মই আপোনালোকক জনাই দিওঁ তো বন্ধুসকল যিখন তালিকা ৱেবছাইটত বৰ্তমান আছে সেই তালিকাখন আগৰ তালিকা হয় যি ভেৰিফিকেশ্যন প্ৰক্ৰিয়া চলিছিলে 20 আগষ্টৰ পৰা 20 ছেপ্টেম্বৰলৈকে সেই ভেৰিফিকেশ্যনৰ আগৰ তালিকাহে ৱেবছাইটটোত প্ৰকাশ পাই আছে সেই তালিকাখনত আপোনালোকে ভিত্তি নকৰিব এতিয়া চাওক যিসকলক বৰ্তমান অৰুণাচলী পইচা প্ৰদান কৰিছে তেওঁলোকক ভেৰিফিকেশ্যন কমপ্লিট কৰি পেলাইহে পইচাসমূহ তেওঁলোকৰ বেংক একাউণ্টত আমাৰ অসম চৰকাৰে প্ৰদান কৰিছে এতিয়া এই ক্ষেত্ৰত মই আপোনালোকক জনাই দিওঁ যে যিখন তালিকা আছে সেই তালিকাত আপোনাৰ নাম থাকিলেও পইচা পাব বা নাথাকিলেও হয়তো আপুনি পইচাসমূহ লাভ কৰিব এই ক্ষেত্ৰত বিশেষ একো ধৰণৰ তেনেকুৱা আপডেট নাই যদি কিবা আপডেট ওলাইহে মই আপোনালোকক কথা দিছোঁ ভিডিঅ'ৰ জৰিয়তে সকলোখিনি জনাই দিবলৈ চেষ্টা কৰিম বন্ধুসকল আজি আছিল এইটো ভিডিঅ' ভিডিঅ'টোৰ জৰিয়তে মই সকলোখিনি আলোচনা কৰিবলৈ চেষ্টা কৰিছোঁ যে বৰ্তমান অৰুণাচলী আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে নে নাই লগতে এই অৰুণাচলী অহা মাহৰ পইচা আপোনালোকে কেতিয়া লাভ কৰিব সকলোখিনি মই অতি সহজতে আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিছোঁ আশা কৰিছোঁ বন্ধুসকল আজি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে লগতে ভিডিঅ'টোৰ জৰিয়তে আপুনি কিবা এটা কথা হ'লেও জানিব পাৰিছে বুজিব পাৰিছে বা শিকিব পাৰিছে যদি আপুনি তেনেকুৱা কিবা এটা কথা জানিছে বুজিছে শিকিছে তেনে প্লিজ ভিডিঅ'টো এটা লাইক কৰিব আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধুসকলে যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু লগতে আপুনি যদি এই আঁচনিখনক লৈ পেলাই আৰু কিবা অধিক ডিটেইলছত জানিবলগীয়া আছে এই ভিডিঅ'ৰ কমেণ্ট বক্সত এটা কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব আৰু অনাগত দিনত যদি এনেকুৱা নতুন নতুন ভিডিঅ' সকলোকে আগত আমাৰ এই চেনেলৰ জৰিয়তে পাই থাকিব বিচাৰে আৰু আপুনি যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ বন্ধুসকল চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু এই ভিডিঅ'টো যিমান পাৰে সিমান ফেচবুক হোৱাটছআপ ইনষ্টাগ্ৰাম টুইটাৰ সকলোতে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এই কথাখিনিৰ বিষয়ে যাতে জানি উঠে তো আজি আছিল এইটো ভিডিঅ' আকৌ নেক্সট ভিডিঅ' নেক্সট লগ পাব জয় অসম।